সাজিলে কাচিলে বান্দৰীজনী সুন্দৰী হয় সেইটোকে মানি লৈ পিনে আজি মই নিজকে সাজিছোঁ আচলতে স্কুললৈ ওলাইছোঁ স্কুললৈ যাওঁতেতো অকণমান সাজি কাচি যাবই লাগিব কাৰণ আমি আগতেও দেখিছোঁ নহয় ধুনীয়া ছাৰ বা ধুনীয়া মাষ্টৰীজনীৰ প্ৰতি বেছি এট্ৰেকশ্যনটো হয় সেয়েহে অকণমান ধুনীয়া হৈ যোৱাটো নিজৰ কাৰণেই ভাল আৰু ইভাগো য'ত ত'ত গ'লে অকণমান ধুনীয়া হৈ গ'লে মানে নিজৰ কনফিডেঞ্চ লেভেলটো থাকে যদিহে অকণমান খেলি মেলিকৈ যোৱা হয় বৰ এটা বেছি ভাল নালাগে আৰু ইয়াৰ পিছত নিজকে ধুনীয়া দেখাবৰ কাৰণে কাজলকণ লগালোঁ আপোনালোকে কি দেখে নাজানো কিন্তু মই কাজলকণ লগালে মই নিজকে অকণমান ভাল দেখোঁ আৰু এটা চকু লগাৰ পিছত সিটো চকুটো লগাই লৈছোঁ সমানে নতুবা কেনেকুৱা যে দেখাব আচৰিত নহয়নে আৰু সেই কামটো যে মই নকৰোঁ যিটো কাম আচৰিত দেখাব আৰু ইয়াৰ পিছতনো কি আৰু ধুনীয়াকৈ কাজলখিনি লগাই লোৱাৰ পাছত নিজকে দেখালোঁ এটা কথা কৈছোঁ হা এই ফণীখন দেখিছেনে আপোনালোকে যে কৈছিলে বগা ফণী দি মূৰ ফণীয়ালে দৰিদ্ৰতা দেখাই দিয়ে বুলি সেইকাৰণে মই ফণীখন চেঞ্জ কৰিলোঁ ইয়াৰ পিছত চুলিখিনি বেনুডাল গুঠি লৈছোঁ আচলতে চুলিখিনি সৰি মানে বৰ বেয়া হ'লেও চুলিখিনি কাটিবলগীয়া হৈ আছে কটাহে নাইকিয়া দেখিছেনে তলৰখিনি চুলিয়ে নাইকিয়া চিয়া টাইপৰ হৈ গ'ল আৰু ইয়াৰ পিছত প্ৰায় হৈ গ'ল চুলিখিনি অকণমান উঠাই ল'লোঁ নহ'লে টপা নিচিনা লাগে বৰ বেছি টানকৈ বান্ধি ল'লে আৰু ইয়াৰ পিছত প্ৰায় হৈয়ে গ'ল আৰু এতিয়া ফুট আৰু সেন্দুকণ ল'বলৈ বাকী আছে আৰু মই যে শুকান সেন্দুৰটো নলওঁ এগৰাকীয়ে কৈছিলে যে অনামিকা আঙুলিয়ে সেন্দুৰ ল'ব নোৱাৰে নেকি তেনেকৈ কৈছিলে কিন্তু আপোনালোকক মই কৈছোঁ স্কুল যাব সময়ত যে সেন্দুৰ যদি আঙুলিয়ে লওঁ নহয় সেন্দুৰখিনি আঙুলি লাগে আৰু মই যিহেতুকে বগা সাজ পিন্ধি যাওঁ অৰ্থাৎ চাদৰখন বগা তাত যদি সেন্দুৰ বাই চান্স লাগিবলগীয়া হয় মই ইউনিফৰ্ম বাৰে বাৰে কিনিব নোৱাৰোঁ আপোনালোকৰ কথা মতে হা কাৰণ চবৰেতো থাকে ন কিছুমান আৰু সেইকাৰণে মই এইটো লগাওঁ সোনকালেও হয় দিয়কচোন টাইমটো ইমান বেছি নলয় ইয়াৰ পিছত মই লগাই ল'লোঁ ফুটটো এতিয়া মই নিজকে আৰু মই নীল কালাৰ লগালোঁ নহয় দেখিছে নাই ধুনীয়া লাগিছেনে বাৰু দেখাব জনা না তথাপিও দেখাইছোঁ আৰু ইয়াৰ পাছত আৰু কি আৰু এংগেজটো লগাই ল'লোঁ অকণমান আৰু এয়া মোৰ প্ৰায় হৈ গ'ল চশমাযোৰ পিন্ধি ইয়াৰ পিছতে দেখিছেনে মাষ্টনী লাগিছে আৰু মাষ্টনী মানুহ কিন্তু তামোল খাওঁ মই দেই আগতেও দেখাইছোঁ মায়ে যে মোৰ তামোল কেইখনমান কাটি দিয়ে সেই সৌভাগ্যখিনি এটলিষ্ট মই হৈ আছোঁ ইয়াৰ পিছত জোতা লগাইছোঁ আৰু এইফালে মোৰ টমটম আহিব আৰু মই এইফালে যাম আৰু স্কুলত থাকোঁতে এয়া মই একদম ব্ৰেক টাইমত অকণমান বুট চুবালোঁ